হেল্ল' বন্ধুসকল, মই এতিয়া আপোনালোকৰ ওচৰলৈ আৰু এটা ভিডিঅ' আনিছোঁ, যাৰ যিটো ভিডিঅ'ত আপোনালোকে শিকিবলৈ পাব মাল্টিপ্লিকেশ্যন অফ টু নাম্বাৰ নিয়েৰ টু টেন টু দি পাৱাৰ এন। টেন টু দি পাৱাৰ এন অৰ্থাৎ কি কি? টেন টু দি পাৱাৰ এন মানে কি হয়? এন মানে যদি নেচাৰেল নাম্বাৰ, তো তাত যদি আমি ওৱান টু থ্ৰীকে পাতোঁ, তাৰপিছত টেন টু দি পাৱাৰ ওৱান মানে কি হৈছে? কিমান? টেন। টেন টু দি পাৱাৰ টু মানে হৈছে হাণ্ড্ৰেড। টেন টু দি পাৱাৰ থ্ৰী মানে হৈছে ওৱান থাউজেণ্ড। টেন টু দি পাৱাৰ ফ'ৰ মানে হৈছে 10,000। টেন টু দি পাৱাৰ ফাইভ মানে হৈছে 1,00,000। ত' ঠিক তেনেকৈ এনেকৈ গৈ থাকিব, মানে শূন্য এটা এটা বঢ়াই বঢ়াই গৈ থাকিব। ঠিক তেনেকৈ তেনেকুৱা নাম্বাৰবিলাকক যদি তেনেকুৱা মানে ওচৰ নাম্বাৰবিলাকক তেনেকুৱা সেই নাম্বাৰবিলাকক যদি আমি পূৰণ কৰিবলগীয়া হয়, তেতিয়াহ'লে আমি খুব অতি সহজে সেই নাম্বাৰবিলাক আমি পূৰণ কৰিব পাৰোঁ। ত' তেতিয়াহ'লে আহকচোন বাৰু ভিডিঅ'টোলৈ, কেনেকৈনো সেইকেইটা নাম্বাৰ আমি পূৰণ কৰিম। ত' এনেকুৱা ধৰণৰ নাম্বাৰত আমি তাত কি হ'ব পাৰে, তিনিটা কেছ থাকিব পাৰে। তাত সেনেকুৱা এটা নাম্বাৰ পালে আমাৰ তিনিটা পৰিস্থিতি হ'ব পাৰে। এতিয়া পৰিস্থিতিকেইটা কেনেকুৱা ধৰণৰ হ'ব? পৰিস্থিতিকেইটা এনেকুৱা ধৰণৰ হ'ব, কেছ ওৱান। ত' কেছ ওৱানটো কি হ'ব পাৰে? যিকেইটা নাম্বাৰ আমাক পূৰণ কৰিব দিব সেই নাম্বাৰকেইটা কি হ'ব পাৰে? সেই দুই নাম্বাৰকেইটা দুইটাৰে কি হ'ব পাৰে? টেন টু দি পাৱাৰ এনতকৈ কি হ'ব পাৰে? ডাঙৰ হ'ব পাৰে। তেনেকুৱা এটা আমাৰ অংক আহিব পাৰে। সেইটো হৈছে কেছ নাম্বাৰ ওৱান, যে দুইটা যিটা যিকেইটা অংক আমাক পূৰণ কৰিব দিব সেই দুইটা অংকৰে কি হ'ব পাৰে আমাক, যিটো আমাক বেষ্ট নাম্বাৰ, বেষ্ট নাম্বাৰ অৰ্থাৎ টেন টু দি পাৱাৰ এন, সেই টেন টু দি পাৱাৰ এনতকৈ কি হ'ব পাৰে? ডাঙৰ হ'ব পাৰে। নেক্সটটো কি হ'ব পাৰে? দুইটা অংকৰে টেন টু দি পাৱাৰতকৈ কি হ'ব পাৰে? সৰু হ'ব পাৰে। আৰু কেছ নাম্বাৰ তিনিটোত কি আছে? এটা নম্বৰ যিটো আমাৰ বেষ্ট নাম্বাৰ ল'ম, সেই বেষ্ট নাম্বাৰতকৈ কি হ'ব পাৰে? ডাঙৰ হ'ব হ'ব। আৰু আনটো নাম্বাৰ, সেই যিটো বেষ্ট নাম্বাৰ ল'ম, সেই বেষ্ট নাম্বাৰতকৈ সৰু হ'ব। ত' এনেকুৱা ধৰণৰকৈ আমাৰ তিনিটা কেছ ওলাব। এতিয়া আহকচোন আমি প্ৰতিটো কেছকে আমি বেলেগ বেলেগকৈ বুজি যাওঁ। ত' প্ৰথম কেছটো আছিলে আমাৰ, যেতিয়া নেকি দুইটা নাম্বাৰে, যিটো আমাক পূৰণ কৰিবলগীয়া দুইটা নাম্বাৰে আমাৰ বেষ্ট নাম্বাৰ অৰ্থাৎ টেন টু দি পাৱাৰ এনতকৈ, টেন টু দি পাৱাৰ এনতকৈ কি হ'ব? ডাঙৰ হ'ব। অৰ্থাৎ টেন টু দি পাৱাৰ এন মানে যদি মই যিকোনো এটা উদাহৰণ লওঁ, টেন টু দি পাৱাৰ এন মানে কি হ'ব পাৰে? দহ হ'ব পাৰে, এশ হ'ব পাৰে, এহেজাৰ হ'ব পাৰে, ঠিক তেনেকৈ 10,000 হ'ব পাৰে, 1,00,000 হ'ব পাৰে। চাপ'জ আমি কৈছোঁ টেন টু দি পাৱাৰ এন মানে প্ৰথম উদাহৰণটো লোৱা আছে, মই টেন টু দি পাৱাৰ এন মানে মই কি লৈছোঁ, টেন টু দি পাৱাৰ এনৰ জেগাত মই টু ভৰাইছোঁ, অৰ্থাৎ টেন টু দি পাৱাৰ টু মানে কিমান হৈছে? 100। এতিয়া কি হৈছে? তেতিয়াহ'লে আমাৰ বেষ্ট নাম্বাৰটো ইয়াত কি হ'ব? 100। অৰ্থাৎ আমি কি ল'ম এতিয়া? 100তকৈ দুইটা অংকৰে কি ল'ম? অলপ ডাঙৰ ল'ম, মানে 100তকৈ অলপ ডাঙৰ সংখ্যা ল'ম। তেতিয়াহ'লে 100তকৈ অলপ ডাঙৰ সংখ্যা কি কি হ'ব? তেতিয়াহ'লে 102 হ'ব পাৰে, 103 হ'ব পাৰে, হয় নাই? তেতিয়াহ'লে আমি কি এই 102 আৰু এই 103টো আমি কেনেকৈনো পূৰণ কৰি দেখাম বা কেনেকৈনো পূৰণ কৰিম, সেইটো বিষয়ে আমি আপোনালোকৰ কাৰণে এতিয়া আলোচনা কৰিব চাম। ঠিক তেনেকৈ আৰু এটা অংক লৈছোঁ, সেইটো অংক লৈছোঁ কিমান? 1002 আৰু 1003। এতিয়া 1002 আৰু 1003টো চাওঁ, তেতিয়াহ'লে তাত বেষ্ট নাম্বাৰ কোনটো হ'ব বাৰু? 1002 আৰু 1003টো কাৰ ওচৰত, কোনকেইটা কাৰ ওচৰত আছে? টেন টু দি পাৱাৰ থ্ৰী ওচৰত আছে, অৰ্থাৎ 1000 ওচৰত আছে। তেতিয়াহ'লে তাত সেইটো ক্ষেত্ৰত হ'ব, তাৰ বেষ্ট নাম্বাৰটো হ'ব 1000। তাৰমানে সেই অংককেইটা আমি 1000 ওপৰত ভিত্তি কৰি উলিয়াব পাৰিম, গম পাইছেনে? তেতিয়াহ'লে আহকচোন বাৰু কৰোঁ। এতিয়া আমি কৰিম প্ৰথমটো, কৰিম প্ৰথমটো কিমান আছে? 102 পূৰণ কৰিব লাগে 103ৰে। তো 102 আৰু 103 পূৰণ কৰিব লাগে, অৰ্থাৎ ইয়াত বেষ্ট নাম্বাৰটো কি হ'ব তেতিয়াহ'লে? 100, কাৰণ আমি 100ৰ ওপৰত 102টা নম্বৰে 100ৰ ওপৰত ডাঙৰ সংখ্যা হৈছে, সেইকাৰণে আমাৰ কেছ নম্বৰ ওৱান হৈছে। তেতিয়াহ'লে দুইটা নম্বৰ 100তকৈ ডাঙৰ। এতিয়াহ'লে আমি এইকেইটা অংকটো কেনেকৈ পূৰণ কৰিম? প্ৰথমতে আপোনালোকে কি কৰিব, এই সংখ্যা দুইটা চাব, এই সংখ্যাকেইটা 100তকৈ কিমান ডাঙৰ, গম পাইছেনে, বা কিমান সৰু? কিন্তু ইয়াত আমি দুটা নম্বৰ যদি ডাঙৰে ফলতে চাম এই সংখ্যাটো 100তকৈ কিমান ডাঙৰ, তো কিমান ডাঙৰ হৈছে? 2 ডাঙৰ হৈছে, হয় নাই? 102টো 100তকৈ 2 ডাঙৰ। ঠিক তেনেকৈ 103টো 100তকৈ কিমান ডাঙৰ হৈছে? 3 ডাঙৰ হৈছে, হৈছে, গম পাইছে? তাৰপিছত তোমালোকে কি কৰিবা, এই ডাঙৰ যিকেইটা সংখ্যা আছিলে, এই সংখ্যাকেইটা যিটো পাইছিলোঁ আমি, এই দুইটা সংখ্যা পূৰণ কৰি দিবা। 2 পূৰণ কৰিলে কিমান হ'ব? 2×3 = 6। কিন্তু আমি কি পাতিম? অকল 6 বুলি নাপাতোঁ, কাৰণ 100 দুটা শূন্য আছে, কাৰণে ইয়াত দুটা লগা সংখ্যা লগা অংক আমি বঢ়াব লাগিব। তেতিয়া আমি কি বুলি লিখিম? তেতিয়াহ'লে আমি 6 বুলি লিখোঁ, কি লিখিম? 06 বুলি লিখিম, গম পাইছেনে? কেলৈ ডাবলকৈ লিখিছোঁ? কাৰণ 100 দুটা শূন্য থকাৰ কাৰণে, গম পাইছেনে? যদি ইয়াত 1000 থকা হ'লে আমি তিনিটা সংখ্যা লগা অংক বঢ়াবলগীয়া হ'লে, তো যিহেতু আমি 100 দুটা শূন্য থাকে, সেইকাৰণে আমি ইয়াত দুটা শূন্য লগাব লাগিব। 6 পাইছোঁ, 6টো আমি কি কৈছোঁ, সেইকাৰণে 6টো আমি ডাবল কৰিছোঁ, মানে 06 বুলি বনাই লৈছোঁ। এতিয়া আমি নেক্সট কাম হৈছে কি? এতিয়া আমি কি কৈছোঁ, এই পথালিকৈ কৰিম, এতিয়া পথালিকৈ কৰিম, বা এইটোৰ লগত এইটো কৰিম, এইটোৰ লগত এইটো কৰিম, বা এইটোৰ লগত এইটো কৰিম, গম পাইছে নাই? এতিয়া তেতিয়াহ'লে এইটো এইটো কৰোঁ, এইটো ইয়াত কিমান আছে? এইটো ডাঙৰ আছিলে কাৰণে আমি কি আছিলে, এইটো 3, তো প্লাছ হৈ আছে, এইটো কিমান আছে? +2 বাঢ়ি আছে, হ'ল। এতিয়া আমি কি কৰিম? এইটোৰ লগত এইটো কৰিম, অৰ্থাৎ কি আছে? 102 লগত কি কৰিম? 3টো যোগ কৰিম। তো 102 লগত 3 যোগ কৰিলে সবাই জানে কিমান হয়? 105।
তো এইটোৱে হৈছে আমাক আহিবলগীয়া আনসার আহি গ'ল। তাৰ মানে 102 লগত 103 পূৰণ কৰিলে আমি কিমান পাম 10506 হৈছেনে বন্ধু ক্লিয়ার? তে নেক্সট ভিডিওত লাহো। এতিয়াতো আমাক কিমান আছে 1002 আছে আৰু 1003, অৰ্থাৎ এইটা নম্বৰ যদি পূৰণ কৰোঁ তাৰমানে কি হ'ব, কেছ ওৱান হ'ব। কাৰণ কেলে দুইটা সংখ্যাৰে আমাৰ যিটো বেষ্ট নম্বৰ, ইয়াত বেষ্ট নম্বৰ কি হ'ব আৰু, বেষ্ট নম্বৰটো হ'ব ইয়াত 1000, কাৰণ দুইটা সংখ্যা কি আছে 1088 সংখ্যাটো। তেতিয়াহ'লে কি হ'ব, দুইটা সংখ্যাৰ কি আছে 1000তকৈ ডাঙৰ। তেতিয়াহ'লে আমি কি কৰিম, প্ৰথমতে চাম এই সংখ্যাটো 1000তকৈ কিমান ডাঙৰ। তো কিমান ডাঙৰ হৈছে ইয়াত, দুই ডাঙৰ হ'লে আমি কিনিম প্লাছ টু লিখিম। এইটো কিমান ডাঙৰ, তিনি ডাঙৰ হ'লে কিনিম প্লাছ থ্ৰী বুলি লিখিম। হ'ল, তাৰপিছত আমি কি কৰিম, দুইটা সংখ্যা পূৰণ কৰি দিম। তিনি দুগুণ কিমান হৈ যাব, ছয়। কিন্তু আমি ছয় বুলি লিখিলে হ'ব জানো, নহ'ব। কাৰণ কেলৈ, 1000 তিনিটা শূন্য আছে, তিনিটা শূন্য থাকিলে কি বুলি লিখিম, তিনিটা শূন্য যদি থাকে তেতিয়াহ'লে আমি কি বুলি লিখিম, তাত তিনিটা সংখ্যা অংক বৈশিষ্ট সংখ্যা লিখিম। অৰ্থাৎ আমি এইটো কি লিখাম, তিনিটা অংক লিখিম। আমি কেনেকৈ লিখিম, এইফালে দুটা শূন্য লগাই দিম, তিনিটা হৈ গ'ল। হ'ব, তো ইয়াৰ পিছত আমি কি আছে, ক্ৰছ মাৰিব লাগে। ক্ৰছ মাৰিব লাগে আমাৰ কেনেকৈ, এইখিনিৰ লগত এইখিনি, নহ'লে বা এইখিনিৰ লগত এইখিনি, যোনটো কৰিলেও হ'ব। যদি আমি এইটোৰ লগত এইটো কৰিলেও হ'ব আৰু এইটোৰ লগত এইটো কৰিলেও হ'ব, যিকোনো এটা কৰিব পাৰে আপোনালোকে। তো এইটোৰ লগত এইটো কৰিলে কিমান হ'ব, 100, এইটো 100 টোৰ লগত প্লাছ থ্ৰী কৈছে, তাৰমানে কিমান হ'ব, 1005। তো এইটো তাৰ পূৰণ ফলতে ওলাই গ'ল আমাৰ 1005006, গম পাইছেনে? এতিয়া নেক্সটটো কৈছোঁ, আমাৰ নেক্সটটো কি আছে, 10005 10004, অৰ্থাৎ ইয়াত বেষ্ট নম্বৰটো কি হ'ব আমাৰ, কাৰ পৰা আমি ভিত্তি কৰি কৰিম, যিহেতু 10000 ওচৰ আছে, হয় নাই, 10000 ওপৰত ভিত্তি কৰিম। 10000 মানে হৈছে 10^4, অৰ্থাৎ 10000 ওচৰ। এতিয়া আমাক সহায়কাৰী নম্বৰটো হ'ব আমাৰ 10000। তো তেতিয়াহ'লে আমি কি চাম, এই সংখ্যাটো 10000তকৈ কিমান ডাঙৰ। তো কিমান ডাঙৰ হৈছে, এইটো যিহেতু 5 আছে, 5 ডাঙৰ, এইটো কিমান ডাঙৰ, 4 ডাঙৰ। তাৰপিছত আমি কি কৰিম, দুইটা পূৰণ কৰিম, 4×5=20। কিন্তু 20 লিখিলে নহ'ব, যিহেতু আমি 10000 4টা শূন্য থাকে, তেতিয়াহ'লে আমি 4টা শূন্য কৰিলোঁ, তাৰমানে এইটো চব 4টা সংখ্যা পৰিমাণে বনাই ল'ম। হ'ল, তাৰপিছত কি কৰিম, আমি এইটো পৰা এইটো যোগ কৰিম, নহ'লে বা এইটো পৰা এইটো যোগ কৰিম। তো এইটো পৰা যোগ কৰিলে কিমান হ'ব, পাতিম 10005ৰ লগত যদি আমি 4 যোগ কৰোঁ তেতিয়া কি হ'ব, 10009। হ'ল, তাৰপিছত এই দুটা তেতিয়া পূৰণফল কি হ'ব, তেতিয়াহ'লে এইটোৱে যেতিয়া পাইছোঁ সেইটোৱে ইয়াৰ পূৰণফল হ'ব, গম পাইছেনে? ইমান অজু, আপোনালোকে ভালকৈ প্ৰেক্টিচ কৰিব। এতিয়া আহোঁ আমি কেছটোলৈ। কেছটোত কি বুলি কৈছে, কেছটোত কি কৈছে চোৱা, কেছটোত এইবুলি কোৱা আছে যে যেতিয়া নেকি দুইটা নাম্বাৰে কি হ'ব, বেষ্ট নাম্বাৰটো কি হ'ব, সৰু হ'ব কৈছে, যে সেইকাৰণে কৈছে যে হুৱেন বোথ নাম্বাৰ লেছ দেন 10^n, যেতিয়া নেকি আমি বেষ্ট নাম্বাৰ হৈছে 10^n, অৰ্থাৎ 10^8তকৈ যেতিয়া নেকি দুইটা নাম্বাৰে সৰু হ'ব, তেতিয়া আমি কি কৰিম, যেনেকৈ আমি উদাহৰণ হিচাপে লৈছোঁ 98×97, অৰ্থাৎ দুইটা সংখ্যাই কি আছে আমাৰ বেষ্ট নাম্বাৰটো, ইয়াত বেষ্ট নাম্বাৰ কি হ'ব আমাৰ, দুইটা 100 ওচৰত থকা সংখ্যা, হয় নহয়, হৈছে। তো 100 ওচৰত থকা সংখ্যা হৈছে, তেতিয়াহ'লে আমি কি হ'ব, দুইটাত ইয়াত বেষ্ট নাম্বাৰটো কি হ'ব আমাৰ, তেতিয়াহ'লে আমাৰ 100 ওপৰত ভিত্তি কৰি কৰিম, হয় নাই? তো তেতিয়াহ'লে আমি প্ৰথমতে কি লিখিম, এই সংখ্যাটো 100তকৈ কিমান সৰু, কিন্তু কিমান সৰু, তো সৰু হ'লে আমি কি লিখিম, -2 লিখিম। কিমান সৰু হৈছে, 2 সৰু হৈছে, কাৰণ কি সৰু হোৱা কাৰণে আমি কি লিখিম, -2 বুলি লিখিছোঁ। তো ঠিক তেনেকৈ এইটো কিমান সৰু, 100তকৈ 3 সৰু, 3 সৰু বুলি কি লিখিম, -3 বুলি লিখিম, গম পাইছেনে? তাৰপিছত আমি কি কৰিম, উঠনি নিচিনা কৰিম, এই দুটা পূৰণ কৰিম, পূৰণ কৰিলে কি হ'ব, 3×6, আৰু মাইনাছে প্লাছ, মানে +6। কিন্তু আমি কি লিখোঁ, 6 লিখিলে নহ'ব, আমি কি লিখিম, যিহেতু 100 শূন্য দুটা আছে, তেতিয়াহ'লে আমি কি লিখিম, এই দুটা সংখ্যাৰ লগত অংক লিখিম, আমি কি লিখিম, 06 লগাই দিম, হ'ব? তাৰপিছত আগৰ নিচিনাকৈ, আগৰ নিচিনা কি কৰিম, এইটোৰ পৰা এইটো কৰিম, বা এইটোৰ পৰা এইটো লগত কৰিম, এতিয়া কেনেকৈ কৰিম চাওক, ইয়াত কিমান আছে, 98, ইয়াত কিমান আছে, -3, তাৰমানে কি কৰিব, ইয়াত বিয়োগ কৰিব লাগিব, আছে -3 আছে যে, তেতিয়া কৰিলে কিমান হ'ব, তেতিয়াহ'লে 98ৰ পৰা যদি -3 কৰোঁ, তেতিয়াহ'লে আমাক আনচাৰ কিমান হ'ব, 95। তো ইয়াৰ আনচাৰ আহি গ'ল কিমান হ'ব, এইটোৱে। তো 98 লগত যদি আমি 97 পূৰণ কৰোঁ, তেতিয়া কিমান হ'ব, 9506, হৈছে ক্লিয়াৰ? নেক্সট নম্বৰটো লিখোঁ, তো নেক্সট অংকটো আছে আমাৰ ওচৰত 998×995। তো 998ৰ লগত আমি 995টো ইনটু কৰি দেখাব লাগে, তেতিয়া আমি কেনেকৈ এহাৰিতে কৰিম চাম। প্ৰথমতে চাম এই সংখ্যাকেইটা কোনটো সংখ্যাৰ মাজত, মানে কোনটো 10^n লগা কোনটো সংখ্যাৰ মাজত আছে, অৰ্থাৎ এইটো কোন আছে, 900 হৈছে, মানে প্ৰায় 1000, হয় নে নহয়, 1000 ওচৰত আছে, তেতিয়াহ'লে কি কৰিম, এইটো ইয়াত বেষ্ট নম্বৰটো কি হ'ব, তেতিয়াহ'লে আমাৰ 1000 হ'ব, হ'বনে? 1000 মানে হৈছে 10^3, যেতিয়া 1000 হ'ব, তেতিয়াহ'লে আমি কি চাম, এই সংখ্যাটো 1000তকৈ কিমান সৰু, বা তোমাৰ কিমান ডাঙৰ চাম। কিন্তু ইয়াত কি হৈছে, দুইটা অংক যিহেতু 1000তকৈ সৰু হৈছে, তেতিয়াহ'লে আমি সৰু চাম, কিমান সৰু হৈছে, তেতিয়াহ'লে আমাৰ এইটো 1000তকৈ 2 সৰু, তো সেনেকৈ লিখিম, -2 বুলি লিখিছোঁ। তো এই সংখ্যাটো কিমান সৰু, 1000তকৈ 5 সৰু, তেতিয়া লিখিম, -5 বুলি লিখিম, হৈছে? তাৰপিছত কি কৰিম, এই দুটা পূৰণ কৰি দিম, 2×5=10, কিন্তু 10 লিখিলে নহ'ব, যিহেতু কাৰণ কেলেই 1000 যিহেতু শূন্য কেইটা থাকে, 4 3টা থাকে, হয় নাই,
তেতিয়াহ'লে কি হয় তিনিটা থকা আমি কি বুলি কয় সংখ্যা বনাব লাগিব দুটা মানে সংখ্যা বনি আছে আমি তিনিটা সংখ্যা বনাই তাৰ জৰিয়তে লগাই দিম হৈছে তাৰপিছত আমি আগৰ নিচিনা কি কৰিম এই লগত এইটো কৰিম এই উপশীলনত লগখিনি কৰিম তো কেনেকৈ কৰিম ওৱান নাইন নাইন এইট আছে এফালে কি আছে মাইনাছ ফাইভ তাৰমানে নাইন নাইন এইটৰ পৰা মাইনাছ ফাইভটো বিগ কৰিব লাগিব তো বিগ কৰিলে কাৰণ হ'ব তেতিয়াহ'লে তো আনচাৰটো হৈ যাব নাইন নাইন অথবা তিনি বিগ কৰিলে কাৰণ হ'ব পাঁচ বিগ কৰিলে তিনি হ'ব তাৰপৰা কাৰণ হ'ব এইটোৱে আমাৰ আনচাৰ নাইন নাইন থ্ৰী জিৰ' জিৰ' ওৱান জিৰ' হৈছে ক্লিয়াৰ লাষ্ট আৰু এটা কৈছোঁ ইয়াত কি আছে নাইন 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 ছিক্স অৰ্থাৎ ন হেজাৰ ন নাইন থাউজেণ্ড নাইন হাণ্ড্ৰেড নাইণ্টি ছিক্স অৰ্থাৎ ইফালে কিমান আছে নাইন থাউজেণ্ড নাইন হাণ্ড্ৰেড নাইণ্টি টু অৰ্থাৎ এইকেইটা সংখ্যা কাৰ ওচৰ আছে তেতিয়াহ'লে কাৰ ওচৰ আছে হ'ব এইকেইটা সংখ্যা দহ হেজাৰ ওচৰ আছে হয় নহয় তাৰমানে এতিয়া আমাৰ ভিত্তিৰ বেষ্ট নাম্বাৰ আমাৰ ভিত্তিটো বেষ্ট নাম্বাৰ যাৰ লগত সময় সহায়কাৰী নাম্বাৰটো কি হ'ব তেতিয়াহ'লে আমাৰ ইয়াত টেন থাউজেণ্ড হ'ব এতিয়া ফাৰ্ষ্ট আমি কি চাম তেতিয়াহ'লে এই সংখ্যাটো টেন থাউজেণ্ডকৈ কিমান সৰু তো কিমান সৰু চাম এইটো গম পাইছোঁ কিমান সৰু এইটো চাৰি সৰু হয় নাই তো এইটো টেন থাউজেণ্ড দহ দহ হেজাৰকৈ কিমান সৰু হ'লে দিয়া কিমান হ'ব আঠ সৰু হ'ব হৈছে নাই কাৰণ আমি কি লিখিছোঁ মাইনাছ এইট বা মাইনাছ লিখিছোঁ আৰু সৰু হ'লে মাইনাছ লিখিম মানে ডাঙৰ হ'লে প্লাছত লিখিম সেইটো কথা তাৰপিছত আমি কি কৰিম এই দুটা পূৰণ কৰিম তো চাৰি আঠ গুণ কিমান হৈছে বত্ৰিছ পাইছোঁ হ'ল এতিয়া কিন্তু কেতিয়া কি হ'ব তেতিয়াহ'লে যিহেতু আমি দহ হেজাৰত কেইটা শূন্য আছে চাৰিটা শূন্য আছে তেতিয়াহ'লে আমি চাৰিটা শূন্য লগা অথবা চাৰিটা অংক লগা আমি সংখ্যা লিখিব লাগিব তো আমাৰ কি কৈছে দুটা অংক পাইছোঁ তেতিয়াহ'লে আমি বাকী চাৰি এইকেইটা আমি শূন্য শূন্য লগাই চাৰিটা অংক বনাই দিছোঁ এতিয়া হ'ল নেক্সট ষ্টেপটো কি হ'ব তেতিয়াহ'লে আগৰ নিচিনাকৈ তাৰমানে কি কৈছিলোঁ এইটোৰ লগত এইটো কৈছিলোঁ নহ'লে বা এইটোৰ লগত এইটো কৈছিলোঁ হ'ল তো এইটোৰ লগত এইটো কৰিলে কি হ'ব নাইন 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 ছিক্স আছে এইটো কি আছে বিউক এইট তাৰমানে কি হ'ব আমাৰ আনচাৰটো নাইন নাইন এইট ষোল্লৰ পাঁচ গ'লে কিমান হ'ব আঠ তো আমাৰ এইটো আনচাৰ এইটোৱে হ'ব তাৰমানে এইটোৰ লগত এইটোৰ পৰা এইটো বিগ কৰিলোঁ তাৰমানে হ'ব তো নাইন নাইন এটা আউট লাইন নাইন লাইন নাইন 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 এইটোৰ পৰা এইটো বিগ কৰিলে ঠিকে আছে নাইন নাইন এইট এইট তো এই নাইণ্টি ছিক্সৰ পৰা এইটো বিগ কৰিলে এইটি এইট হৈছে ঠিকে আছে তো এইটোৱে আমাৰ আনচাৰ এইটোৱে আছে তো আজিলৈ ইমানতে থকা ভিডিঅ'টো বহুত দীঘল লাগিছে আপোনালোকৰ এইটো দেখো ষ্টেপ থ্ৰী দেখো কেছ থ্ৰী দেখো মই আপোনালোকৰ নেক্সট ভিডিঅ'ত দেখুৱাই আছোঁ তো আজিলৈ ইমান থাকিব ধন্যবাদ ভাল লাগিলে মোৰ ভিডিঅ' শ্বেয়াৰ কৰি দিব